যোৰহাটৰ চুৰিকাঘাত কাণ্ডৰ ভয়ংকৰ তথ্য। অৱশেষত যোৰহাটত নৱমী নিশা সংঘটিত চুৰিকাঘাত কাণ্ডৰ মূল অভিযুক্ত কৰায়ত্ত কৰিছে যোৰহাট আৰক্ষীয়ে। আৰু এই ঘটনাই সৰ্বসাধাৰণৰ লগতে আৰক্ষীকো অতিকৈ উদ্বিগ্ন কৰি তুলিছে। পূজা পাৰ্বণত চুৰি লৈ ঘূৰে একাংশ নাবালক, কাজিয়া হলে আক্ৰমণৰ বাবে লগত ৰাখে চোকা অস্ত্ৰ। দুৰ্গোৎসৱৰ নৱমীৰ নিশা বাবু চৌধুৰী নামৰ যুৱকৰ চুৰিকাঘাত কাণ্ডত জড়িত আছিল নৱম দশম শ্ৰেণীৰ অধ্যয়নৰত এদল নাবালক। ঘটনাত জড়িত মূল অভিযুক্ত দশম শ্ৰেণীৰ ছাত্ৰ গ্ৰেপ্তাৰ। বাবু চৌধুৰীক চুৰিৰে আক্ৰমণ কৰিছিলে সেই যুৱকজন হৈছে দশম শ্ৰেণীৰ এজন ছাত্ৰ। আৰু তেওঁৰ লগত সেই সময়ত যিকেইগৰাকী যুৱক উপস্থিত আছিলে তেওঁলোকে একেলগে বাবু চৌধুৰীক আক্ৰমণৰ চেষ্টা কৰিছিলে। সেই যুৱককেইজনৰ অধিকাংশই হৈছে নাবালক আৰু নৱম দশম শ্ৰেণীৰ ছাত্ৰ। আৰক্ষীয়ে এই যুৱকসকলক জেৰা কৰোঁতে যি তথ্য পোহৰলৈ আহিছে যে তেওঁলোকে ঘৰৰ পৰাই লগত চোকা অস্ত্ৰ লৈ আহিছিলে, তাৰ কাৰণ হৈছে যে পূজা চাবলৈ আহোঁতে যদি কোনো লোকৰ সৈতে কাজিয়াত লিপ্ত হয় বা তৰ্ক বিতৰ্কত লিপ্ত হয় তেনেহ'লে তেওঁলোকৰ ভাষাত জেং হ'লে সেই চোকা অস্ত্ৰৰে আক্ৰমণ কৰিব। গতিকে এই ঘটনাই যোৰহাট আৰক্ষীকো অতিকৈ উদ্বিগ্ন কৰি তুলিছে। এই সন্দৰ্ভত আমি কথা পাতিছিলোঁ যোৰহাটৰ বিশিষ্ট মনোৰোগ বিশেষজ্ঞৰ সৈতে। এডলেচেণ্ট এজ গ্ৰুপত এই ধৰণৰ ৰিস্ক টেকিং বিহেভিয়াৰ্ছ থাকেই, পুৱৰ পেৰেণ্টিং বা যিকোনো চাইক'ছ'চিয়েল এনভাইৰমেণ্টবোৰ যেতিয়া খুব বেয়া থাকে, যেতিয়া পেৰেণ্টিঙৰ অভাৱ থাকে, পেৰেণ্টছৰ কেয়াৰটো সেইমতে পোৱা নাই, তেতিয়া এই ধৰণৰ ৰিস্ক টেকিং বিহেভিয়াৰ্ছবোৰ যেনে ধৰি লওক এক্সেচিভ তেওঁলোকে এলকহল ইউজ কৰিব, ভাইলেণ্ট বিহেভিয়াৰ কৰিব, মবত ওলাই আহিব। নিশা জেৰা চলোৱাৰ পিছত আৰক্ষীয়ে গড়মূৰৰ পৰা গ্ৰেপ্তাৰ কৰে মূল অভিযুক্ত। ইতিমধ্যে মূল অভিযুক্তক চিনাক্ত কৰিছে নিৰ্যাতিতা যুৱতীগৰাকীয়ে। ইয়াৰ পূৰ্বে যুৱতীগৰাকীৰ ভাষ্যৰ ভিত্তিত শুকুৰবাৰে তিনি অভিযুক্ত যুৱকক গ্ৰেপ্তাৰ কৰিছিল যোৰহাট আৰক্ষীয়ে, ধৃত ৰাজীৱ হাজৰিকা, সানিদুল ইছলাম আৰু বিশাল দাস। নৱমীৰ নিশা ঘটনাৰ সময়ত বন্ধ আছিল ঘটনাস্থলী গড়ৰাণীৰ ষ্ট্ৰীট লাইট। সম্প্ৰতি গুৱাহাটীত চিকিৎসাধীন হৈ আছে আহত বাবু চৌধুৰী। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।